অনুভৱ মানে প্ৰথম কথা হ'ল আজিৰ দিনটোৰ অনুভৱটো বহুত দুখজনক মোৰ কাৰণে বহুতেই দুখজনক কাৰণ মই ইমান 200 বছৰৰ আগৰ পৰা ইয়াত থকা ভাৰতীয় নাগৰিকক লগ পালোঁ তেখেতসকলৰ লগত কথা তেখেতসকলৰ বংশধৰক লগ পালোঁ 200 বছৰৰ আগতে তেখেতসকলৰ উপৰিপুৰুষ আছে ইয়াত আৰু তেখেতসকলৰ এতিয়া নাতি পুতিক মই লগ পাইছোঁ যিসকল এতিয়া বৃদ্ধ অৱস্থা পাইছেগৈ গতিকে তেখেতসকলে যিখিনি কৈছে যে ইখনৰ পিছত সিখন গাঁওকে এনেকৈ কিমানটা মই তথ্যখিনি লিখি ৰাখিছোঁ এই গোটেই গাঁওখিনি যে নদীৰ বুকুত সোমাই গৈছে গতিকে এই কথাটো শুনাৰ পাছত দুখ লগা কথাটো প্ৰকৃতিকটো আমি ধৰক এতিয়া ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া বানপানীক আমি বাধা দিবলৈ সক্ষম নহ'লোঁ আমি সৰু থাকোঁতে মই যেতিয়া এল পি স্কুলত বৃত্তি পৰীক্ষা দিছিলোঁ তেতিয়া ৰচনা আহিছিলে আপোনাৰ অসমৰ বান সমস্যা মই এল পি স্কুলত থাকোঁতে লিখা বান সমস্যাটো আজিলৈকে সমাধান নহ'লে গতিকে আৰু বানপানী আৰু গৰাখহনীয়াৰ সমস্যাটো আজিলৈকে সমাধান নহ'লে যেতিয়া সেই কথাটোতো আৰু মই এতিয়া দুখ কৰি লাভ নাই দুখ লাগিছে ক'ত যে বানে খেদা যিখিনি মানুহ বা গৰাখহনীয়াই নদীৰ বুকুত সাৱটি লোৱা সা সম্পত্তিৰ অধিকাৰী সেই মানুহখিনি আজি সন্দেহজনক নাগৰিক বুলি বিজেপি চৰকাৰে বাৰে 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 ঘোষণা কৰিছে এইটোৰ কাৰণেহে মই বৰ দুখিত তেখেতসকলে মোক তথ্য দেখুৱালে তেখেতসকলৰ হাতত 1901-2020 চনৰ তাৰো আগৰ তেওঁলোকৰ তথ্য আছে আৰু ইমানখিনি মই লিখিম এইখিনি কথা কাৰণ আপোনালোকৰ চেনেলত মই খুব কম সময়ৰ ভিতৰত অধিক তথ্যৰে কথাখিনি ক'বলৈ অসুবিধা সেয়া মই লিখিম গতিকে মই যি দেখিলোঁ তেওঁলোকক ইমান পুৰণা যিখিনি তেওঁলোক প্ৰকৃত ভাৰতীয় নাগৰিক এই ভাৰতীয় নাগৰিকখিনি বানপানী গৰাখহনীয়াত যেতিয়া বিধ্বস্ত হৈ এঠাইৰ পৰা আন ঠাইলৈ গৈ যেতিয়া মূৰটো সোমোৱাই এখন চালি তৰি দুবেলা দুসাঁজ খোৱাৰ চিন্তা কৰি থাকে তাৰ পাছত যেতিয়া তেওঁলোকক সন্দেহজনক নাগৰিক বুলি কয় তেওঁলোকে যেতিয়া জীৱিকাৰ তাৰণাত এই অঞ্চলৰ পৰা এই আপোনাৰ আজি মই মধুপুৰ অঞ্চলত আছোঁ এনেকুৱা অঞ্চলৰ পৰা তেওঁলোক যেতিয়া ওলাই গৈ গুৱাহাটীত ৰিক্সা চলায় গুৱাহাটীত যেতিয়া আপোনাৰ ৰাস্তাৰ কাষত বুটলি ফুৰে যেতিয়া লোহা টিনা যে মানুহৰ ঘৰে ঘৰে যেতিয়া লোহা টিনা বিচাৰি ফুৰে কেৱল এসাঁজ ভাত খাবৰ কাৰণে আৰু শাক পাচলিৰ দোকান দিয়ে তেওঁলোকক যেতিয়া সন্দেহজনক নাগৰিক বুলি ধৰি লৈ যায় পুলিচে অত্যাচাৰ কৰে তাৰ পাছত তেওঁলোকৰ নামত কোনো কেছ ৰেজিষ্টাৰ নকৰে আৰু ফলত তেওঁলোকে ওলমি থাকে তেওঁলোক কেছ ৰেজিষ্টাৰো নাই কৰা ফলত তেওঁলোকে কোৰ্টলৈও যাব পৰা নাই কোৰ্টেও তেওঁলোকক ক্লিয়াৰিফিকেশ্যন দিব পৰা নাই একো নাই মানে থানাৰ পৰা লিখি দিছে এছ পিয়ে হয়তো লিখিছে যে তোমালোকৰ কোনো কেছ নাই সেইখনো লৈ পেলাই এন আৰ চিয়েও নামানে আপোনাৰ চেঞ্চাছেও নামানে তাৰ ফলস্বৰূপে তেওঁলোক ভাৰতীয় নাগৰিকখিনি এটা পৰিয়ালৰ 4জন ল'ৰাৰ ভিতৰত এজন গুৱাহাটীত হয়তো ৰিক্সা চলাবলৈ যাওঁতে এনেকুৱা এটা চিটুৱেশ্যনৰ মুখামুখি হ'ল আৰু তেওঁ হৈ পৰিলে আপোনাৰ ডি ভোটাৰ গতিকে এই যিখিনি ডি ভোটাৰৰ সমস্যা সেই সমস্যাখিনি আজিলৈকে কোনো এজন এম এল এ এম পিয়ে এইটো সমাধান কৰিবলৈ কোনো ধৰণৰ ভূমিকা নল'লে বুলি এখেতসকলে মোক জানিবলৈ দিছে আৰু তাৰপিছতো আকৌ এতিয়া নতুনকৈ বিজেপি চৰকাৰে তেওঁলোকক সন্দেহজনক নাগৰিক মিয়া গেদা গেদি বাংলাদেশী আদি 101টা বেয়া সম্বোধনেৰে সম্বোধিত কৰি গোটেই অসমৰ পৰিৱেশটো বিনষ্ট কৰি পেলাইছে আচ্ছা বাইদেউ ইয়াৰ পৰা যিখিনি মানুহ ঘনাগ্ৰস্ত হৈছে বিভিন্ন জেগাত আছে কাম কৰিছে এওঁলোকক একচুৱেলি চৰকাৰে কোনো ধৰণৰ পুনৰ্বাসনৰ ব্যৱস্থা কৰা নাই আৰু এওঁলোকৰ ক্ষতিপূৰণ দিয়া নাই এই ক্ষেত্ৰত আপোনাৰ কি ভাব এইটো চৰকাৰে বেয়া কৰিছে কাৰণ তেখেতসকলে আমাক মোক এতিয়া ক'লে যে তেখেতসকলে যিহেতু আপোনাৰ নদীৰ বুকুত তেওঁলোকৰ মাটি সম্পত্তি যা গৈছে আৰু তেওঁলোকৰ ডি চিৰ পৰা কোনো ধৰণৰ গৰাখহনীয়াই যে তেওঁলোকৰ সম্পত্তি উটুৱাই লৈ গৈছে এই ক্ষেত্ৰত তেওঁলোকে বাৰে বাৰে ৰিকুৱেষ্ট কৰাৰ পাছতো ডি চিৰ পৰা তেওঁলোকে তেনেকুৱা কোনো এখন লিখিত কাগজ নাপালে যে হয় এইখিনি মানুহক গৰাখহনীয়াই লৈ গৈছে তেওঁলোকে আজি দিম কাইলৈ দিমকৈ তেওঁলোকে আজিলৈকে নিদিলে তাৰ ফলত তেওঁলোকে চৰকাৰৰ পৰা চৰকাৰে তেওঁলোকক থাকিবলৈ জাগা দিলেহে এলটমেণ্ট দিলে কিন্তু তেওঁলোকক পত্তা নিদিলে যাৰ ফলস্বৰূপে তেওঁলোকে সকলো ধৰণৰ চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হৈছে যাৰ ফলত তেওঁলোকক কোৱা হৈছে যে তেওঁলোকে পালে পালে ল'ৰা ছোৱালী জন্ম দিয়ে 10টা 15টা ল'ৰা ছোৱালী জন্ম দিয়ে যিটো মিছা কথা মই আহিছোঁ আজি মই বহুতকেইঘৰ মানুহৰ লগত কথা পাতিলোঁ তেওঁলোকৰ ঘৰলৈ গ'লোঁ কিন্তু মই কাৰো ঘৰতে এপাল এপাল ল'ৰা ছোৱালী দেখা নাই এজন 60 বছৰীয়া মানুহৰ হয়তো 4টা ল'ৰা আছে এজন 80 বছৰীয়া মানুহক দেখিলোঁ তেখেতৰ 6টা ল'ৰা আছে
কিন্তু জি ধরক আপনার নতুন সাম দেখা সাম তেওলোকর ধরক কারবার 50 বছর হইছে 55 বছর হইছে তেওলোকর কেতিয়াও মই এপাল এপাল রসলি দেখা নাই কিন্তু কথা হল কি টেকেট সকলর সরকারি কোনো সুবিধা না পায় সরকারি আসনি টেকেট সকলক ঢুকি না পায় যার ফলস্বরূপে তেওলোকে এফালে গড়া খহনিয়াই তেওলোকক খেদি আনিছে এফালে তেওলোকক বানপানিয়ে খেদি আনিছে এফালে তেওলোকে সরকারি কোনো সুবিধা পোৱা নাই এফালে তেওলোকে বছরে বছরে গড়া খহনিয়া বানপানীত বিধ্বস্ত হইছে যার ফলত তেওলোকর জীবন ধারণের প্রণালী উন্নত নহয় আর তার ফলস্বরূপে মানুহে তেওলোকক যিখিনি সরকারে কয়েছে সরকারে তেওলোকক ঘৃণার দৃষ্টিরে চাইছে বলে মোর অনুভব হয়েছে অবহেলার দৃষ্টিরে চাইছে গতি এই কথাটো আমি ভারতীয় নাগরিক হিসাবে এগারী সচেতন মহিলা হিসাবে মই অত্যন্ত দুঃখিত মই অসম সরকারক বিশেষকৈ অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আপনার আহ্বান জানাইছো যে আপুনি ক্ষমতার দৃষ্টিরে চাও এখেসকল ভারতীয় নাগরিক ভারতের সংবিধানে ক্ষমতার কথা কয় ক্ষমতার দৃষ্টি আপনি সকলরে প্রতি দিয়ক এই মানুষখিনিক আপনি সরকারি আসনির বঞ্চিত করেছে যিখিনি সরকারি মেরপাসত পড়ি এখেসকলে সরকারি আসনির পর বঞ্চিত হবলগা হয়েছে আপনি সেই মেরপাসখিনি অতি সোনকালে ভাঙি এই ভারতীয় নাগরিক সকলক আমার টকার যি সরকারি পুঁজি গঠন হয়েছে সেই পুঁজিরে যি আপনি আসনি করেছে সেই আসনির সুফল এখেসকলকো দিয়ক এয়া আপনালৈ আমার আহ্বান। আচ্ছা বাইদেউ, আসলে অসমত এতিয়া ধর্ম রাজনীতি চলেছে নাকি? আর যেটা গরিয়া মরিয়া আর ভাটিয়া বলে কোয়া হয়েছে, পূর্ববঙ্গীয় বলে কোয়া হয়েছে, এক্ষেত্রে আপনি সঠিক বলে ভাবে নাকি? না ভাবো, একেবারেই না ভাবো। প্রথম কথা হল ধর্মীয় রাজনীতিটাই বেয়া, হিন্দু মুসলমান এই করা কামটো বহুত বেয়া কথা মোর মতে। মই অনুভব করো মই হিন্দু, মই হিন্দুর ঘরত জন্ম হয়েছো, হিন্দুত্ব মোর ধর্ম, হিন্দুত্বক আগবাই লই যাওয়া মোর নিয়ম কিন্তু মোর দায়িত্ব। কিন্তু মই যেটা ঘরের বাহির হও তেতিয়া মই এজন মানুষ হয়ে ওলাও আর মোর সম্মুখত থকাজন কোনো ধর্মর মানুষ নহয়, মই এজন মানুষ হিসাবে গুরুত্ব প্রদান করো। আর ভারত এখন ধর্মনিরপেক্ষ রাষ্ট্র, ভারতের সংবিধানে ধর্মনিরপেক্ষতার কথা কয়, গতি সরকারখনে ভারতের সংবিধানখনক উলঙ্ঘা করেছে। হিমন্ত বিশ্ব শর্মায় সৌ সিদিনা ভারত সংবিধান রক্ষা করিম বলে শপথ খালে, তেও নাগরিকর মৌলিক অধিকার রক্ষা করিম বলে শপথ খালে, তেও ক্ষমতা রক্ষা করিম বলে শপথ খালে। শপথ খার পাছত তেও হিন্দু মুসলিম করে ভারতের সংবিধানক অবমাননা করেছে। এই কারণে ভারতের সংবিধানক অবমাননা করার বাবে হিমন্ত বিশ্ব শর্মার নামত এখন আসলতে FIR দিব লাগে, তেওক আসলতে গ্রেপ্তার করব লাগে। তেও মুখ্যমন্ত্রী হয়ে ভারতের সংবিধানক অবমাননা করেছে, ভারতের দেশের সংবিধানক অবমাননা করা তো দেশদ্রোহিতা। ভারতের সংবিধান, ভারত আমার দেশ, ভারত আমার রাষ্ট্র, রাষ্ট্রর সংবিধানক অবমাননা করাতো দেশদ্রোহিতা। আমি যদি ট্রেফিক রুল অবমাননা করো, যেতিয়া আমি রঙা লাইট জ্বলাই থার পাছত আমি যেতিয়া আমার গাড়িখন নরখায় পার করাই লই যাও তেতিয়া ট্রেফিক রুলটো অবমাননা করা হয়, তার ফলস্বরূপে আমাক ফাইন বিহা হয়, আমি ফাইন দিবলগিয়া হয়। তেনেস্থলত ভারতের রুল, ভারত সংবিধান, ভারত সংবিধানখন অবমাননা করেছে হিমন্ত বিশ্ব শর্মায়। হিমন্ত বিশ্ব শর্মাক আসলতে FIR দি গ্রেপ্তার করব লাগে অসম পুলিশে, আর তাকে নকৰিছে কারণ হিমন্ত বিশ্ব শর্মার শক্তি আছে, পাওয়ার আছে, গতি নিজের ইচ্ছারে সব কথা করে সদায় যাব নোৱাৰে। আমি মতে চলাবলে নিদিম, মতে চলাব নোৱাৰিব। আর দ্বিতীয় কথা হল যে এই যে আপনি কলে যে কি বলে কলে কি মুসলমান বলে কলে গড়িয়া মরিয়া বা ভাটিয়া বা পূর্ববঙ্গে, পূর্ববঙ্গীয় কথাটোর কনসেপ্ট মই নাভাবো কারণ এখেতসকল মই কৰবাৰপৰা আহি ইয়াত থিতাপি লৈছে বুলি মোৰ হাতত এতিয়ালৈকে তথ্য নাই। মই ভাবো যে অবিভক্ত ভারতের নাগরিক, অবিভক্ত ভারতের, কারণ বাংলাদেশ স্বাধীন হোক সিদিনা হয়েছে 1972 হয়েছে, বাংলাদেশ 71 রাষ্ট্র ঘোষণা হয়েছে, গতি তার আগলেকে তার আগর মানুষখিনি ভারতীয় মানুষ, গতি ভারতীয় মানুষক আকো পূর্ববঙ্গর। আর তেনেকৈ যদি আমি চাবলৈ যাও তেনেহলে আমি সকলোৱে জানো যে ভূপেন হাজরিকা একটা গান গাই গেছে ও বিদেশী বন্ধু, আপনার চামেলি মেম সাপ সিনেমাত ভূপেন হাজরিকায় গাইছে ও বিদেশী সাপ ফাঁকি দিয়ে আনিলি আসাম, এইটো তেও এগৰাকী সাহ জনজাতির ছোৱালী, তেও কাস্ট করে কাস্টিং করেছিলেন চামেলি মেম সাপ সিনেমাত, তেতিয়া তেও ছোৱালীজনীয়ে গানটা গাইছে যে ও বিদেশী সাপ ফাঁকি দিয়ে আনিলি আসাম, মানে মাতি দিম বলে ব্রিটিশে চাহ জনজাতির লোকসকলক চাহ খেতি করবর কারণে অসমলৈ লৈ আহিছিলে। সেই কাহিনী এটাৰে ভূপেন হাজরিকায় চামেলি মেম সাপ সিনেমাখন বনাইছে, তাত এটা গানত এইটো কথা কৈছে। গতিকে চাহ জনজাতির লোকসকলক উজনি অসমত চাহ খেতি করবর কারণে ব্রিটিশে
আনিছিলে, ব্ৰিটিছ থাকোঁতে আনিছিলে। ঠিক একে সময়তে যিখিনি আপোনাৰ পশ্চিমবংগ আৰু পূৰ্ববংগৰ বাঙালী মুছলমান যিসকল লোক আছিলে, বাঙালী মাতৃভাষা আছিলে তেওঁলোকৰ, সেই মুছলমান লোকখিনিক ব্ৰিটিছে মৰাপাটৰ খেতি কৰিবৰ কাৰণে তেওঁলোকক উদগনি যোগাই ইয়াত নামনি অসমৰ বিভিন্ন ঠাইত স্থাপন কৰিছিলে। কাৰণ বস্ত্ৰ উদ্যোগৰ কাৰণে মৰাপাটটো বৰ দৰকাৰী। সেই সময়ত ব্ৰিটিছৰ সময়ত পশ্চিমবংগত বস্ত্ৰ উদ্যোগ আছিলে আৰু বস্ত্ৰ উদ্যোগৰ কাৰণে মৰাপাট যিহেতু জৰুৰী, সেইকাৰণে মৰাপাটৰ খেতি কৰিবৰ কাৰণে, এইটো বৰ টাফ খেতি, মৰাপাটৰ খেতি কৰাটো বৰ সহজ খেতি নহয়, কথা নহয়, বহুত পৰিশ্ৰম কৰিব লাগে। গতিকে যিখিনি বাঙালী মুছলমান আছিলে তেওঁলোকে খুব পৰিশ্ৰম কৰিব পাৰিছিলে, গতিকে তেওঁলোকক মৰাপাটৰ খেতিত নিয়োগ কৰিছিলে ব্ৰিটিছে আৰু চাহ জনজাতিৰ লোকসকলক চাহ উদ্যোগটোত জড়িত কৰিছিলে। গতিকে চাহ জনজাতিৰ লোকসকল যদি আমাৰ অসমৰ ভাই ভনী হয়, তেনেহ'লে আমি এই যিখিনি ভাটিয়া, তেওঁলোকৰ ভাষা মাতৃভাষা ভাটিয়া, সেই লোকসকলক যিখিনিক আমাৰ সচৰাচৰ মিয়া মুছলমান গেদাগেদি বুলি কয়, কাৰণ মই আপোনাৰ তেখেতসকলৰ ভাষাতেই কৈছোঁ, তেখেতসকলৰ ভাষাত নক'লে বুজি নাপাব, গতিকে যিখিনি মিয়া মুছলমান বুলি আপোনালোকে তেখেতসকলে কয় বা গেদাগেদি মিয়া বুলি যি গালি পাৰি থাকে, সেই তেখেতসকল ভাৰতীয় মানুহ, খালি ব্ৰিটিছে তেখেতসকলক নামনি অসমৰ পানীৰ কাষৰীয়া ঠাইবিলাকত মৰাপাটৰ খেতি কৰি বস্ত্ৰ উদ্যোগ ডেভেলপ কৰিবৰ কাৰণে তেওঁলোকক নিয়োগ কৰিছিলে। এই হিষ্ট্ৰী নজনাৰ কাৰণে, এই তথ্য নজনাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই নিজৰ ৰাজনৈতিক স্বাৰ্থৰ কাৰণে মুখ্যমন্ত্ৰী হৈ থকাৰ স্বাৰ্থত তেওঁ অসমৰ মানুহক ভুল ভুলকৈ কিছুমান কথা কৈছে যে এওঁলোক বিদেশী। আচলতে এইটো কথা নহয়, বিজেপিৰ নীতিটোৱেই হ'ল যে হিন্দুত্ব, বিজেপিৰ নীতিটো হ'ল হিন্দু ধৰ্মহে ভাল, বাকী চব বেয়া। কিন্তু ভাৰতীয় সংবিধানে সেই কথা নকয়। ভাৰতীয় সংবিধানে প্ৰত্যেকজন ভাৰতীয় নাগৰিকক, যি জাতিৰেই নহওক, যি ধৰ্মৰেই নহওক, সসন্মানে ভাৰতত জীয়াই থকাৰ অধিকাৰ দিছে। কিন্তু হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ ফৰ্মুলা এপ্লাই কৰি আছে, কাৰণ হিমন্ত বিশ্ব শৰ্মা ইজ দ্য কণ্ডিশ্যনেল চিফ মিনিষ্টাৰ অৱ আছাম। তেওঁ হয়তো নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ ওচৰত কিবা প্ৰতিজ্ঞা কৰি থৈ আহিছে, আমি নাজানো, প্ৰতিজ্ঞা নিশ্চয় কৰিছে যে মই হিন্দুত্ব প্ৰতিষ্ঠা কৰিম, যাৰ কাৰণে তেওঁ অসমত আহি বিষ বাষ্প বিয়পাই এই মোৰ ভাৰতৰ নিজৰ দেশৰ তেওঁলোক ভাই ভনী, তেওঁলোক মোৰ চাৰিওকাষে থকা, তেওঁলোক মোৰ নিজৰ ভাই ভনী, আজি যদি মোৰ কিবা এটা ঘটনা হয়, আজি যদি মোৰ তেজৰ নাটনি হয়, তেওঁলোকে হয়তো মোক তেজ দিবলৈ আগবাঢ়ি আহিব দৰকাৰ হ'ব। গতিকে আমাৰ শৰীৰত তেজ বৈ আছে, ভগৱান প্ৰদত্ত তেজ বৈ আছে, এই তেজৰ ৰং একেই ৰঙা। কিন্তু হিমন্ত বিশ্বই নিজৰ ৰাজনৈতিক লালসাত, নিজে চিফ মিনিষ্টাৰ হৈ থকাৰ লালসাত তেওঁ এইবিলাক কথা অসমৰ ৰাইজৰ মগজত সুমুৱাই দিছে, যিটো কথা মই অসমৰ ৰাইজলৈ নিবেদন জনাইছোঁ। আপোনালোকে হিষ্ট্ৰী অধ্যয়ন কৰক, মোৰ কথা আপোনালোকে ভাবিব নালাগে, হিষ্ট্ৰী অধ্যয়ন কৰক, ইতিহাসে কি কয়, সেই ইতিহাস কিন্তু হিমন্ত বিশ্বৰ বিজেপিয়ে ৰচনা কৰা ইতিহাস হ'ব নোৱাৰিব। মইতো পোৱা নাই, মই এজনো পোৱা নাই, মই বহুত ঘূৰিছোঁ নামনি অসম, চাগে মই একদম জাগা জাগা গলি গলি ঘূৰিছোঁ, মই কিন্তু এজনো বাংলাদেশী এতিয়ালৈকে পোৱা নাই। কিন্তু মেডাম, লাষ্ট কুৱেশ্যন, ভাৰতবৰ্ষৰ যিবিলাক ৰাজহুৱা সম্পত্তি আছে, কল কাৰখানাকে ধৰি বিভিন্ন সা সম্পত্তি আছে, এইবিলাক চৰকাৰে বিক্ৰী কৰি আছে, আচলতে ভাৰতবৰ্ষখনৰ পুঁজিপতিৰ হাতত কটাই দিয়াৰ পৰিকল্পনা চলিছে নেকি? অঁ, মোৰ বোধেৰে আম্বানী আৰু আদানী, আম্বানী আদানীক আমাৰ ভাৰতবৰ্ষখনৰ গোটেই চাবিকাঠিটো নৰেন্দ্ৰ মোদী চৰকাৰে দি দিব। চব বিক্ৰী কৰিলে নাইয়েই, একো নাই, চব বিক্ৰী কৰিলে, আমি এতিয়া কাঙাল হ'লোঁ, আমি সকলোৱে আৰু কেইদিনমান আছে হাতত বাতি লৈ আমি ভিক্ষা খুজিলেও নাপাম, কোনে ভিক্ষা দিব? গোটেই দেশৰ নাগৰিক যেতিয়া ভিক্ষা হ'ব, কোনে কাক ভিক্ষা দিব? গতিকে ভাৰত একেবাৰে নিম্ন পৰ্যায়লৈ গৈছে। আপোনালোকে আজি কিছুদিনৰ আগতে দেখিছে যে ভাৰতত আটাইতকৈ ভোকাতুৰ মানুহৰ সংখ্যা বেছি। নৰেন্দ্ৰ মোদীয়ে ইমান আঁচনি উলিয়াইছে, অন্নপূৰ্ণা একদম টোপোলা লৈ পেলাই মানুহৰ ঘৰত দি থৈ আহিছেগৈ, তথাপিও বোলে ভাৰতত ভোকাতুৰ মানুহৰ সংখ্যা বেছি। গতিকে এইবিলাক চব ফাঁকি, বিজেপিয়ে কেৱল নিজৰ কথা চিন্তা কৰিছে, দেশ বিক্ৰী কৰি দিছে আৰু দেশখন নিজৰ হাতৰ মুঠিত ৰাখিবৰ কাৰণে আম্বানী আৰু আদানীয়ে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী প্ৰজেক্ট কৰিলে। প্ৰধানমন্ত্ৰী প্ৰজেক্ট কৰাৰ পিছত আম্বানী আৰু আদানীয়ে গোটেই ভাৰতৰ সম্পত্তি লৈ ললে, BSNL মৰিলে, জিঅ' চলিছে, BSNL মৰিলে, আমি চব মৰিলোঁ, সৌটো এয়াৰপৰ্ট লৈ ল'লে। এতিয়া আপোনালোকক উচ্ছেদ কৰাৰ কথা তেওঁ হিমন্ত বিশ্ব শৰ্মাই কি বুলি কয় যে আমি বাংলাদেশীক উচ্ছেদ কৰিছোঁ, সন্দেহজনক নাগৰিকক উচ্ছেদ কৰিছোঁ। ঠিক আছে হিমন্ত বিশ্ব শৰ্মা, আপোনালৈ মোৰ প্ৰশ্ন, আপুনি গৰুখুটিত যিখিনি মানুহ উচ্ছেদ কৰিলে, আপোনাৰ মতে সেইখিনি সন্দেহজনক নাগৰিক, বাংলাদেশী নাগৰিক, তেনেহ'লে আপুনি যে গুৱাহাটী বিমানবন্দৰৰ ওচৰৰ
গাঁৱৰ যে মানুহক আপুনি উচ্ছেদ কৰি সেই মাটিখিনি যে আপুনি গৌতম আদানীক দি দিয়াৰ পৰিকল্পনা কৰিছে, আপুনি সেই মানুহখিনিক যদি উচ্ছেদ কৰিবলৈ যে নটিছ দিছে, তেওঁলোক কি বাংলাদেশৰ পৰা আহিছিলে নেকি, তেওঁলোক বাংলাদেশী নাগৰিক নেকি? একো কথা নহয়, আপোনাৰ নিজৰ স্বাৰ্থত কাম কৰি আছে, অলপমান মানৱতাৰ কথা ভাবক। দেশৰ নাগৰিকক অত্যাচাৰ কৰা, মানসিক নিৰ্যাতন দিয়া আপুনি বন্ধ কৰক। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেচ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।